হেল্ল' আজি আমি আহিছোঁ বগীবিল আৰু বৰ্তমান ৰখিছোঁ বগীবিল ৰাস্তাত যেনেকৈ এটা ইভিনিং টাইম ভাল লাগে ধৰ আহি কেনে অ'কে বৰ ধুনীয়া লাগিছে আজি বতৰটো বহুত ভাল লাগিছে বগীবিল মানে ভাল লাগে আহি ভাল লাগে এটা টোটেলি এইবিলাক গৰুবিলাক চাওঁ চ' আমি এতিয়া তিনিটা গৈ আছোঁ বগীবিল পামগৈ এতিয়া টাইমটো হৈছে গধূলি বগীবিল আহিব হ'লে 4টা বজাত মানে পাওঁকৈ আহিব লাগে 4টা 3:30 মানত বেষ্ট টাইম ভিউ হয় আৰু সেইটা কোন কোন আছে মিষ্টাৰ ব্লগাৰ কেইটা পাছফালে মানে হেৰি বহি আছে কি কয় মহাজান পাছফালে মহাজান বহাই না চেটেলা যাওঁ ধুনীয়াকৈ ত' এতিয়া আমি যাওঁ এটা ধুনীয়া ইমান গ্ৰীণি লাগিছে চ' ভাল লাগিলে কিবা এটা মানে মনত এটা খেলাই গ'ল কেনেকৈ এটা ভিডিঅ' শ্বৰ্ট লাগিলে ভাল লাগিব বুলি চ' এতিয়া যাওঁ সেইডোখৰত লওঁগৈ বগীবিল যাওঁতে ৰাস্তাটো হয় হা বগীবিলখিনি আৰু পুৰা গ্ৰীণ লাগিছে অ'কে লেটছ গ' অ'কে আৰু মানে টাইমটো মেনেজ কৰি আছোঁ সেই বগীবিল তাত পাওঁতে অকণমান আৰু অলপ টাইম লাগিব তেতিয়া সেইডোখৰত ভাল লাগিব তাত ৰেজৰ্টত পুৰা গ্ৰীণি আচ্ছা লাগ ৰা है আইও अरे भूखा আছে যে পানী আছে যে নাপাই ওৱান হ'লে এই দেখোন এনেকৈ পানী যাব পথাৰ হয় এখন আমি এটা শুই শ্বট লৈছোঁ মানে দৌৰখন অট' পাইলট মুড দি দিলোঁ চাওক আৰু ওপৰলৈ গৈ আছে এইখন মেৰা ধুনীয়াকৈ ড্ৰোন চোন লোৱালোঁ আৰু ড্ৰোন কেনেকৈ বাৰু দেখাই দিছোঁ একবাৰ চ' বেছিকেলি ছেটিংখিনি আছেতো যদি প্ৰথমতে আপোনালোকে ড্ৰোনখন চলাব শিকে তেনেহ'লে এইটো টিপিব এইটো টেক অফ টিপিলে অট'মেটিক উৰি যাব এইটো এইবোৰ ঘাঁহ আছে কাৰণে মই ৱাইং নিদিওঁ বাৰু চ' এইখিনি টেক অফ হৈ যাব আৰু লেণ্ডিং কৰিবলৈ এইটো ছেফটি হয় এইটো অফ কৰি থ'লে মানে চেঞ্চৰ অট'মেটিক যাব এই ছেটিংখিনি আছে এনেকৈ ধৰণৰ এইটো ওপৰলৈ গ'লে ওপৰলৈ উঠি গৈ থাকিব তাৰ ইফালে গ'লে ছাইডলৈ কাট খাব এইটো কৰিলে তলে নামিব এইটো কৰিলে ড্ৰোনখন এইখন এনেকৈ যাব আৰু এনেকৈ যাব অ'কে তাৰপৰা এইটো ক'লে আগলৈ যাব এইটো ক'লে পাছলৈ যাব এনেকৈ ধৰণৰ এইটো হ'ল আপোনাৰ এই ড্ৰোনখন যদি বহুত দূৰ যায়গৈ চ' অট'মেটিক এইটো টিপি দিয়ে সি অট'মেটিক গুচি আহিব এইটো স্পীড কিমান স্পীডত নিয়ে সেনেকৈ ধৰণৰ আৰু ছেটিংখিনি আছে ছেটিংখিনি জানিবই লাগিব বেছিকেলি মই বহুত বেছি মানে যোনবিলাক মই শ্বৰ্ট লওঁ দেখিছে দেখে ন মই খোজকাঢ়ি গৈ থাকোঁ সেইখিনি শ্বৰ্ট মই অট'মেটিক অট' পাইলট মুড ইউজ কৰোঁ মানে মোক ফ'ল' কৰি গৈ থাকে বা ৰাউণ্ড ঘূৰিবলৈ ন ৰিম'টটো টিপি কিনে থৈ দিওঁ মানে এই অট'মেটিক ইয়াত চেঞ্চৰবিলাক আছে চেঞ্চৰ কেইবাটাও আছে এইটো চেঞ্চৰ দি কিনে পাছফালে কেমেৰা নহয় এইটো হেৰি হয় আৰু এইখিনি চাওক চেঞ্চৰ এই পাছফালে চাওক লাইটো আছে ৰাতি যদি আন্ধা হয় ন লাইটটো জ্বলিব ডাঙৰ পোহৰ জ্বলিব এলিয়ান চিপ লাগিবগৈ আৰু চ' সেনেকৈ ধৰণৰ আৰু এইটো বন্ধ কৰিবলৈ 1 ক্লিক তাৰপৰা টিভিবোৰ বন্ধ হৈ গ'ল এণ্ড এতিয়াতো মই ক'ৰবাত ভিডিঅ' এটা গৈছোঁ তাতো মই আপোনাৰ কি বুলি কয় নিজে ভিডিঅ' কৰি ধৰিব নোৱাৰোঁ ন সেইকাৰণে অট' পাইলট মুডত দি দিওঁ সি অট'মেটিক ফ'ল' কৰি মোক গৈ থাকে যোৱাকালি কি হৈছিলে মোৰ মোবাইলটো অলপ প্ৰব্লেম দিলে কেবুলডাল চ' ছিগনেলটো মোৰ লছ হৈ গ'লগৈ ছিগনেল লছ হোৱাৰ পিছত কি হ'ল টাউনত সি অট'মেটিক য'ত ছিগনেল লছ হৈ যাব ড্ৰোনখন তাৰপৰা সি অট'মেটিক চিধা ওপৰলৈ গুচি যায় ওপৰলৈ গৈ তাৰপৰা মোৰ ওচৰলৈ গুচি আহিব য'ত পৰা ওৱাইছিলোঁ সেই জেগাটোলৈ গুচি আহে এনেকৈ ধৰণৰ খালি হ'লগৈ আৰু আজি টাইম স্পেণ্ড কৰিলোঁ এতিয়া যাওঁ ব'লা বঢ়িয়া লাগিলে কোনখন এখন নতুনকৈ এখন খুলিছে অ'পেনিং চ' আমি আহি গ'লোঁ এতিয়া কি ধুনীয়া এটা টাইম কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে এইফালে আছে আমাৰ মিষ্টাৰ অপুদা হাতি যাওঁ সেইডাল যাওঁ পটপট ব'লা নহ'লে কালাৰটো এইফালৰ পৰা যাব নোৱাৰিম এইফালৰ পৰা যাব লাগিব হেৰি লগ কৰি দিলা খুবেই ভাল লাগিছে তাই ইমান হাৱা দিছে ন ইভিনিং টাইম বগীবিল কি ধুনীয়া লাগিছে ছাৰ
মিষ্টাৰ অলপ গৰম হৈ গৈছে মানে 500 টকা লৈ লৈছে কেমেৰা ভিডিঅ' কৰিবৰ কাৰণে ফটো মাৰিবৰ কাৰণে আচলতে সিহঁতৰ হেৰিটো কাৰণে লৈছে নহয় চফা কৰিবলৈতো আমি 20 টকা দিছোঁৱে ন আচ্ছা কিনো ক'ব আৰু বাদ দিয়ে আৰু লাগে অলপ বেয়া লাগে আজি মানে বেলিটো ইমান হেৰি নাই হোৱা চ' যিমানটো মানে ব্যৱহাৰ হ'ব লাগে যাওঁ ব'লা ইভিনিং টাইম হৈ গৈছে কেতিয়া ধুনীয়া শ্বট লৈ ল'লোঁ আমি আৰু এইখিনি পটকা চটকা লগাই দিছেতো একচুৱেলি চাওক বগীবিলখন যিমান ফেমাছ হ'ব আমাৰ অসমখন কাৰণে ভাল ন ফেমাছ হ'লে মানে ভাল লাগে আৰু কিবা এটা ন টুৰিষ্টবিলাক আহিব ৰাইট নাও হৈ গ'ল আমাৰ ফটো ভিডিঅ' মাৰি কেনে আৰু ৰেজৰ্টৰ ভিতৰতো মাৰিলোগে একচুৱেলি ৰেজৰ্টৰ ভিতৰত যদি ফটো ভিডিঅ' মাৰিব হয় তেনেহ'লে চাৰ্জ কৰে এটা 500 ৰুপিজ কৰে আৰু যদি মানে ফটো ভিডিঅ' মাৰিব হ'লে সেইটো কেমেৰাটো ইউজ বেচিকেলি মোবাইলত হ'লে ফ্ৰী কিন্তু এণ্ট্ৰি চাৰ্জটো লয় আপোনাৰ 20 টকাকৈ এণ্ড ইনফৰমেশ্যন দি দিছোঁ আৰু মানে কি হয় কি নহয় ন আৰু মিষ্টাৰকেইটা ফটো ভিডিঅ' মাৰিলে ধুনীয়াকৈ চিনেমেটিক শ্বট লৈ ল'লোঁ আৰু ধুনীয়াকৈ এটা লাইট চাইট বুলি দেখিলে আপোনালোকে চিনেমেটিক শ্বটবিলাকত ভাল লাগিলে খুবেই এটা ভাল টাইম এটা স্পেণ্ড কৰিলোঁ এতিয়া বৰ্তমান গৈ থাকোঁ বাই বাই টাটা চি ইউ পানীখিনি কি নিজান লাগিছে ইভিনিং টাইমত এটা বেলেগ এটা হেৰি লাগে লাইট বহুত লগাইছে ইয়াত ন কিমান বিল উঠিব বিলৰ কথা চিন্তা কৰিছে আমাৰ মানুহ আহে দে খালি ইয়াত বহুতখিনি আহে একচুৱেলি বহুত ভিডিঅ' বনাইছোঁ মই বগীবিলত বেছিকৈ বনাই থাকোঁ আহি মোৰ বেছিভাগ বগীবিলতে ভিডিঅ' বনাই দেখিবা টাইমলেছ বনাই দিওঁ क्या टाइमलेस बनेगा চ' এটা খুবেই ভাল লাগিলে আজি এটা ভাল লাগে মানে কি হ'ল গধূলি টাইমত ভাল লাগে কালাৰবিলাক স্কাই মানে আৰু ছানছেটটো মানে ইয়াত বেছিকেলি কালাৰ এটা আহে মানে চ' সেইকাৰণে বেছি ভাল লাগে এণ্ড ইউ চ' এতিয়া ঘৰত যাম খোৱা বোৱাটো পোৱাই নাই একচুৱেলি প্লেনটো এনেকুৱা ধৰণৰ হ'ল আজি জাষ্ট মানে বিহু বতৰো হয় আৰু ভাবিলোঁ সিহঁতক ফোন কৰিলোঁ অপজিতক চ' ব'লা আজি অলপ ফুৰি মানে কি ইভিনিং টাইম যাম বগীবিলৰ পৰা চ' আমি গোটেইকেইটা আহি গ'লোঁ বিন্দাছ আহি মেলি এতিয়া ফটো ভিডিঅ' মাৰিলোঁ এটা টাইমো স্পেণ্ড হৈ গ'ল এতিয়া ঘৰত যাম বিন্দাছ ভিডিঅ'খিনি এডিট কৰিম চ' আজি আমি এটা নাগা থালি টেষ্ট কৰিম এতিয়া নাগা থালি দিছোঁ ন মানে আছামিজ থালিও পায় এইখনত আৰু নাগা একচুৱেলি এখন হোটেলখন নামে নাগা কিচেন চ' আমি এতিয়া আজি নাগা খানা খাম তাকে দেখাম বাৰু নাগা খানা কেনেকৈ খাওঁ ধুনীয়া হ'ল এম্বেছ লাইটটো বৰ ধুনীয়াকৈ দিছে আৰু কালি মিছাকেইটা ক'ত যাবা অৰুণাচল যাবা ফুৰিব গৈছে সেইটো কহিমা নাগালেণ্ডৰ পৰা হয় মানে আৰু নাগা চাহ খাইছোঁ আজি নাগা চাহ মজা লাগে আৰু মানে কোকাজান কহিমা नागालैंड पहाड़ कैसे लगा अच्छा लग रहा है ব্লগ মানে এইকাৰণে মনত মেমৰিজ হৈ যায় ন এটা মানে কেমেৰা চাওক কেমেৰাটো এনেকুৱা এটা বস্তু সেই এটা মুভমেণ্ট কেপচাৰ কৰি থৈ দিয়ে পাষ্টক হওক বা ফিউচাৰ মানে এটা পাষ্ট ন সেই ফিউচাৰৰ লগত মানে কেপচাৰ কৰি থয় এটা ছেকেণ্ডৰ মুভমেণ্টটো আমিতো ফিউচাৰলৈ ট্ৰেভেল কৰিছোঁ কিন্তু কেমেৰাটোৱে সেই মুভমেণ্টটো সেই কেপচাৰ কৰিব পৰা কেপাচিটি আছে চ' ডেটছ আই লাভ কেমেৰা চ' ফটো ভিডিঅ' মাৰোঁ সেই মুভমেণ্টটো কেপচাৰ কৰি থয় ন যোনটো মুভমেণ্ট আমি ফিউচাৰত কেতিয়াও নাপাওঁ নিচিনাকৈ চ' ডেটছ আই মানে সেইকাৰণে মই য'তে যাওঁ কেমেৰা লৈ যাওঁ আৰু ৰেকৰ্ড কৰোঁ
ইও একেই আজিকালি লিখে নাই ৰেকৰ্ড কৰিবলৈ শিকিছে আৰু যোনটো আজি এই মমেণ্ট পাম এইটো কেতিয়াও নাপাওঁগৈ নিচিনাকৈ আমি এটা নাগা থালি খাইছোঁ এইখন পূৰা দিছে এটা এইখন আছিলে আমাৰ দিয়া বাকী অভিযান আহে ঘৰ আৰু ইমানটো আজি ব্লগটো শেষ কৰিছোঁ বাই বাই টাটা এণ্ড এইটো মানে নাগামিজ খানা আছিলে বাহিৰৰ পৰা কহিমাত গৈছিলোঁ কালি বসী আগত চ' এতিয়া কহিমাত কমি ফিল লাগিলে অ'কে বাই বাই